APDCL পৰীক্ষা কেলেংকৰিক লৈ অভিযান অব্যাহত দীপংকৰ দিহিঙিয়াক লগত লৈ বিজুলী ভৱনত পুনৰ CM ভিজিলেন্সৰ অভিযান কেলেংকৰিক লৈ গুৱাহাটী বিশ্ববিদ্যালয়তো জুকাৰণি 2018 চনত অনুষ্ঠিত APDCLৰ নিযুক্তি পৰীক্ষা কেলেংকৰিক লৈ অব্যাহত আছে মুখ্যমন্ত্ৰী বিশেষ নিৰীক্ষণ শাখাৰ অভিযান মঙলবাৰে অভিযুক্ত দীপংকৰ দিহিঙিয়াক লগত লৈ গুৱাহাটী বিজুলী ভৱনত CM ভিজিলেন্সে চলাই অভিযান দিহিঙিয়াৰ লকাৰ খুলি অভিযান চলাই যদিও কোনো তথ্য লাভ কৰিবলৈ সক্ষম নহল অভিযানকাৰী দলটোৱে ইফালে এই কেলেংকাৰীক লৈ মুখ্যমন্ত্ৰীয়ে লোৱা কঠোৰ পদক্ষেপক আদৰণি প্ৰাক্তন মন্ত্ৰী তপন গগৈৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যি এনকোৱাৰী দিলে বা যি সিদ্ধান্ত গ্ৰহণ কৰিলে মই তাক আদৰণি জনাইছোঁ অন্তৰকৰণে ইতিমধ্যে মই জনাইছোঁ আৰু যিবিলাক দোষী সেই দোষীসকলে শাস্তি পাব লাগে কোনো কাৰণতে যাতে দোষী হাৰি নাযায় তাৰ ব্যৱস্থা ইতিমধ্যে কৰিছে আৰু কোনো যাতে দোষী হাৰি নাযায় মই সেইটো বিচাৰোঁ ইপিনে APDCL কেলেংকাৰীক লৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভিতৰচৰাটো সৃষ্টি হৈছে ধুমুহাৰ ইতিমধ্যে বিশ্ববিদ্যালয়ৰ অংশকালীন কৰ্মচাৰী শশাংক শইকীয়াক গ্ৰেপ্তাৰ কৰিছে CM ভিজিলেন্সে তাৰোপৰি গুৱাহাটী বিশ্ববিদ্যালয়ৰ ত্ৰিদীপ শৰ্মা আৰু বেবিলন কাকতিক গ্ৰেপ্তাৰ কৰিছে ভিজিলেন্সে এই ঘটনাৰ পাছতে তাৎক্ষণিকভাৱে তিনিওকে নিলম্বন কৰে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই তদুপৰি বিশ্ববিদ্যালয় কৰ্তৃপক্ষক নিজাববীয়াকৈ কেলেংকাৰীৰ তদন্তৰ ব্যৱস্থা কৰিবলৈ দাবী গুৱাহাটী বিশ্ববিদ্যালয় আছু গোট আৰু স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ ইতিমধ্যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ আছু গোটে উপাচাৰ্যক সাক্ষাৎ কৰি প্ৰেৰণ কৰিছে স্পষ্ট মত যে বিশ্ববিদ্যালয়ৰ সেই কেম্পাছৰ ভিতৰত কেলেংকাৰীটো সংঘটিত হৈছে APDCLয়ে গুৱাহাটী বিশ্ববিদ্যালয়ক দিছিলে তাৰপিছত কেলেংকাৰীটো সংঘটিত হ'ল এটা কেলেংকাৰীটো হ'ল হোৱাৰ পিছত তাত কোন দোষী হৈছে ইতিমধ্যে CM ভিজিলেন্সে ইতিমধ্যে নিজাববীয়াকৈ তদন্ত কৰি আছে প্ৰথম কথাটো হ'ল APDCLৰ যিসকলৰ নাম হাঙুৰ খাইছে সকলোকে বিশ্ববিদ্যালয়ৰ যোনটো কেম্পাছত ব্লেকলিষ্ট কৰিব লাগে ভিজিলেন্সে এতিয়া অনুসন্ধান কৰি আছে আৰু এই অনুসন্ধানত আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ তিনিজনকৈ কৰ্মচাৰী ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে CM ভিজিলেন্সৰ দ্বাৰা আৰু আমি গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ পৰা স্পষ্টকৈ কৈছোঁ যে এনেকুৱা যি অনুসন্ধান চলি আছে এনেকুৱা এইবিলাক অনুসন্ধান ভালকৈ হ'ব লাগে আৰু এইটো এটা ভাল পদক্ষেপ লৈছে CM ভিজিলেন্সৰ পৰা আৰু আমি গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ পৰা যিকোনো সহায় যদি লাগে আমি সদায় প্ৰস্তুত আছোঁ তলৰ পৰা ওপৰলৈকে যাৰ বিপক্ষে কোনো ধৰণৰ প্ৰমাণ পায় সেই প্ৰমাণৰ ভিত্তিত যোনসকল ব্যক্তি দোষী বুলি সাব্যস্ত হয় তেখেতসকলক কৰায়ত্ব কৰি নিবলৈ আমি অনুৰোধ কৰিছোঁ এই কেলেংকাৰীক লৈ ৰাজ্যজুৰি চৰ্চা অব্যাহত থকাৰ মাজতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ শ্ৰেণীসমূহৰ ভাৰপ্ৰাপ্ত সচিবৰ দায়িত্বৰ পৰা অব্যাহতি ল'লে ডক্টৰ দিলীপ বৰাই এইখিনিতে উল্লেখ কৰাটো ভাল যে APDCL পৰীক্ষাৰ ফলাফলৰ দায়িত্ব দিয়া হৈছিল গুৱাহাটী বিশ্ববিদ্যালয়ক আৰু বিশ্ববিদ্যালয়ে গঠন কৰা তিনিজনীয়া কমিটিত আছিল ডক্টৰ দিলীপ বৰা শশাংক শইকীয়া আৰু হিমাংশু কুমাৰ দাস এনে সময়ত ডক্টৰ দিলীপ বৰাই দায়িত্বৰ পৰা অব্যাহতি বিচাৰি আৰ্জি দিয়াক লৈ বিশেষ তাৎপৰ্য বহন কৰিছে লগতে বিষয়টোত সৃষ্টি কৰিছে অধিক ৰহস্যৰ ব্যুৰ' ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।